नमस्कार এই মুহূৰ্তত আন এক খবৰ লৈ আহিছো আজি যেহেতু প্ৰথম বাৰৰ বাবে নিজৰ সমষ্টি ভৰি পেলাব অখিল গগৈ আৰু ইতিমধ্যে তেওঁ যাত্ৰা আৰম্ভ কৰিছে যাত্ৰা পথত বিভিন্ন জনে তেওঁ শুভকামনা শুভেচ্ছা জনায়ছে আমাৰ হাতত আহি পৰিছে হে দৃশ্যাংশ আমি দেখুৱাম কিন্তু তাৰ পূৰ্বে জনায়ছো এই বিশেষ খবৰটি আজিৰ দিনটোৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ আজি প্ৰথম বাৰৰ বাবে নিজৰ সমষ্টি ভৰি থবগৈ বিধায়ক অখিল গগৈ আৰু ইতিমধ্যে তেওঁ শিবসাগৰলৈ ৰাওনা হৈছে জাগিৰোডত তেওঁক শুভেচ্ছা জনাইছে একাংশই মুকলিৰ পাছত আজি শিবসাগৰলৈ বিধায়ক অখিল গগৈ প্ৰথমবাৰৰ বাবে নিজৰ সমষ্টিত উপস্থিত হ'ব আজি বিধায়ক গৰাকী সেই সমষ্টিবাসীৰ বাবে আজিৰ দিনটো এটা ঐতিহাসিক দিন পুৱাই শিবসাগৰলৈ ৰাওনা হৈছে বিধায়ক অখিল গগৈ ইতিমধ্যে অখিল গগৈ কাদৰিবলৈ বিপুল উৎসাহ শিবসাগৰবাসীৰ আৰু ইতিমধ্যে প্ৰস্তুতি সম্পন্ন হৈছে শিবসাগৰবাসীৰ ওচৰত কৃতজ্ঞতা প্ৰকাশ কৰিব বিধায়ক গৰাকীয়ে ইতিমধ্যে যাত্ৰা পথত কাজিৰঙা অৰ্কিড উদ্যান পৰ্যবেক্ষণ কৰিব বুলি জানিব পৰা গৈছে শিবসাগৰ অভিমুখী যাত্ৰাৰ সময়ত জাগিৰোডত অখিল গগৈ কুষ্ম আদৰণি জনাইছে সমৰ্থকে ৰাইজৰ দল আৰু শুভাকাংক্ষীসকলে গামোচা পিন্ধাই আদৰিলে নেতাগৰাকী কেইবছৰৰ ভিতৰত অসমৰ আটাইতকৈ শক্তিশালী ৰাজনৈতিক দল হ'ব ৰাইজৰ দল 2026ৰ নিৰ্বাচনত ৰাইজৰ দলৰ চৰকাৰ হ'ব অসমত এনেধৰণে তেওঁ মন্তব্য কৰিছে নতুন অসম গ্ৰহাৰ ৰূপৰেখা আজিৰ পৰা আৰম্ভ হ'ব বুলি অখিল গগৈ মন্তব্য কৰিছে আজি শিৱসাগৰলৈ ৰাওনা হৈছে ইতিমধ্যে অখিল গগৈ জাগিৰোডত তেওঁ গামোচাৰে আদৰিছে সমৰ্থকে এয়া দৃশ্যাংশ চাওক আপোনালোকে ভালদৰে প্ৰথমবাৰৰ বাবে নিজৰ সমষ্টিলৈ যোৱা এইগৰাকী বিধায়কক এতিয়া যাত্ৰা পথত বিভিন্ন স্থানত সমৰ্থকে তেওঁক উষ্ম আদৰণি জনাইছে তেওঁৰ ডিঙিত গামোচা আঁৰি দিছে আৰু যাত্ৰা পথত তেওঁ ইতিমধ্যে জাগিৰোডত উপস্থিত হৈছেগৈ আৰু তাৰ পাছত কাজিৰঙাৰ দুৰ্গাপুৰস্থিত যি অৰ্কিড উদ্যান সেই অৰ্কিড উদ্যানতো তেওঁ সোমাব বুলি জানিব পৰা গৈছে বা পৰ্যবেক্ষণ কৰিব বুলি জানিব পৰা গৈছে এটা উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে এফালে শিৱসাগৰবাসীৰ মাজতো শিৱসাগৰটো এতিয়া যথেষ্ট উৎকণ্ঠিত হৈ আছে ৰাইজ বিধায়কগৰাকী প্ৰথমবাৰৰ বাবে তেওঁলোকৰ সমষ্টিলৈ যাব কিন্তু কোভিড প্ৰটকল মানি চলিহে আচলতে সকলোৱে বিধায়কগৰাকীক আদৰণি জনাব আৰু বিধায়কগৰাকীও যথেষ্ট উৎফুল্লিত হৈ আছে উৎকণ্ঠিত হৈ আছে শিৱসাগৰবাসীক কৃতজ্ঞতা জনাবলৈ তেওঁ আজি ৰাওনা হৈছে কালিৰ দিনটোত তেওঁ আন এটা গোচৰৰ পৰা দুখমুক্ত হ'ল আৰু মুকলি আকাশৰ তললৈ আহিল কালিৰ দিনটোতে ন্যায়ৰ আদালতে মুকলি কৰি দিলে দুটাকৈ গোচৰৰ পৰা তেওঁক দুখমুক্ত কৰা হ'ল সকলোৱে জানে যে ন্যায়ৰ আদালতে 2019ৰ ডিচেম্বৰ মাহত তেওঁক গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰ পাছৰে পৰা তেওঁ কাৰাৰুদ্ধ যদিও তেওঁ চিকিৎসাধীন অৱস্থাত আছিল কিন্তু তাৰ পাছত দেখিবলৈ পোৱা গৈছিলে সমগ্ৰ ৰাজ্যজুৰি প্ৰতিবাদ আৰু এওঁক মুকলি কৰি দিবৰ বাবে কিন্তু তাৰ মাজতে তেওঁ পঞ্চদশ বিধানসভা অধিৱেশনত ক্ষমা কৰিব পঞ্চদশ বিধানসভা নিৰ্বাচনত তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু প্ৰতিদ্বন্দ্বিতা আগবঢ়াই কিন্তু তেওঁ অতি এটা বিপুল ভোটত তেওঁ জয় সাব্যস্ত হৈছিল আৰু তেওঁ জয় সাব্যস্ত হোৱাৰ পাছত দুটা দিনৰ বাবে মাত্ৰ কেইদিনমানৰ পূৰ্বে ন্যায় আদালতে তেওঁক মাতৃ আৰু তেওঁৰ পৰিয়ালক লগ কৰিবলৈ অনুমতি দিছিল ন্যায় আদালতে আৰু তাৰ পাছতে মাত্ৰ কেইটামান দিনৰ পাছতে মুকলি আকাশৰ তললৈ আহিল এইগৰাকী বিধায়ক আজি প্ৰথমবাৰৰ বাবে নিজৰ সমষ্টিত তেওঁ গৈ যিটো দলৰ যিটো সমষ্টিৰ হৈ তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল যিটো সমষ্টিৰ তেওঁ প্ৰতিনিধি জনপ্ৰতিনিধি শিৱসাগৰ সমষ্টি এই শিৱসাগৰ সমষ্টিলৈ যাব ইতিমধ্যে যাত্ৰা পথত যিহেতু পুৱাই তেওঁ ৰাওনা হৈছে যাত্ৰা পথত বিধায়কগৰাকীক বিপুল উৎসাহ উদ্দীপনাৰে আদৰণি জনাই এফালে শিৱসাগৰবাসীও অধিক উৎকণ্ঠাৰে ৰৈ আছে তেওঁলোকৰ জনপ্ৰতিনিধিগৰাকী আজি প্ৰথমবাৰৰ বাবে তেওঁলোকক কৃতজ্ঞতা জনাবলৈ যাব আৰু শিৱসাগৰ অভিমুখী যাত্ৰাৰ সময়ত জাগিৰোডত অখিল গগৈক আদৰণি জনাইছে সমৰ্থকে দৃশ্যাংশ চাওক ৰাইজৰ দল আৰু শুভাকাংক্ষীসকলে গামোচা পিন্ধাইছে আৰু লগতে বিধায়কগৰাকীয়ে মন্তব্য কৰিছে আমাৰ হাতত মন্তব্য আহিছে আমি সেই মন্তব্য শুনাম কিন্তু তাৰ পূৰ্বে কৈছোঁ তেওঁ কি কি মন্তব্য কৰিছে এবছৰৰ ভিতৰত অসমৰ আটাইতকৈ শক্তিশালী ৰাজনৈতিক দল হ'ব ৰাইজৰ দল 2026ৰ নিৰ্বাচনত ৰাইজৰ দলৰ চৰকাৰ হ'ব অসমত
নতুন অসম গঢ়ার রূপরেখা আজির পর আরম্ভ হব এই মন্তব্য করেছে রাইজর দলের সভাপতি তথা বিধায়ক অখিল গগৈ। পঞ্চদশ বিধানসভা নির্বাচনত তেও বিপুল ভোটত জয়ী হয়েছিল শিবসাগর সমষ্টির পর আজি সেই সমষ্টিলে রওনা হয়েছে। ইতিমধ্যে জানিবপরা গৈছে যে কাজিরঙাটো পর্যবেক্ষণ করব অর্কিড উদ্যান। আর জাগিরদার সংবাদদাতা বিজয় পালে আমালে এই খবর প্রেরণ করেছে, তার মন্তব্য আছে, আমি সেই মন্তব্য আগবাইছো। মোক জেলত থাকুতে যে ধরনের জিকালে এতিয়া সেই জয়ক সন্মান দিবর কারণে, শিবসাগরবাসীক সন্মান দিবর কারণে, দীঘলিয়াক একটা সেবা জানাবর কারণে মই শিবসাগরলে গৈ আছো। এই যাত্রা কেবল শিবসাগর যাত্রা নহয়, অসমৰ জনগণক সঠিকভাবে রাজনৈতিকভাবে বুঝি উঠার কারণে মোৰ এই যাত্রা। গতি আজি আপনার ইয়াত মরিগাঁও জেলা রাইজত মই ইয়াতে লগ পালো, লগ পাই বড় সুখী হলো, পুরনি সতীর্থসকলকো দেখিলো, আর লগতে নতুন নতুন কিছু সতীর্থকো লগ পালো। মই আশা করো যে আজির এই যাত্রার জড়িয়ে নতুন অসম, ভবিষ্যৎ অসম গড়ার রূপরেখা বা বুনিয়াদ আজির পৰা আরম্ভ হব। অহা এবছৰৰ ভিতৰত অসমৰ আটাইতকৈ শক্তিশালী ৰাজনৈতিক দলটো ৰাইজৰ দল হৈ উঠিব, আৰু অহা 2026 চনত অসমত ৰাইজৰ দলে চৰকাৰ গঠন কৰিব। ধন্যবাদ।